ও হরি ও কৃষ্ণ শংকৰ গুৰু হৰি Hare Ram Krishna Astam Skandha Pad Krishna E Ram Tulukar Raja Jeve Bhuilanta Bamana परम मंगलाखी मिलिला तेखना गुसिल दुर्भिक्ष दुख शोकौ तपात सदाय सुरभि सुमं गालव এরা মেরিলা পছন্দ তাপ সহস কিরণ অকালত নাহি কৈতু প্ৰজাৰ মৰণ পাপ পথ এৰি সবে পুণ্যকে ভজে বুঢ়াও কণ লাগে শস্য আপুনি উপজে বৰিষয় মেঘে যেতি ক্ষণে জৈত লাগে সমস্তে সম্পূৰ্ণ কেহু কাহাতু নল মাগে ঘট শ্ৰৱা ধেনু ৰোৱা পুনি দুগ্ধ চৱে পঞ্চামৃতে পলম পিয়া পুনিন দিবৱে বামনৰ প্ৰসাদে পয় তেক ঘৰে নিধি যেহি মনে বাঞ্ছা কৰে সেহি হুৱে সিদ্ধি হৃষ্টপুষ্ট ভৈল প্ৰজা পৰম সন্তোষে বামন বিষ্ণুৰ যশ দশোদিশে ঘোষে অনন্তৰে হৰ সৰ্প ৰাজ প্ৰজাপতি উপেন্দ্ৰক কৰিলন্ত অনেক ভকতি বামন কৰিলা তাসম বাকব হুমান মেলানি মাগিয়া গৈলা যাহাৰ স্থান অনুযত সময় যাৰ সিদ্ধ মুনিগণ চাহি অভিষেক সবে মহাৰংগমন এৰা
শ্ৰুকি শ্ৰুকি স্থানে লৰি গৈলা দিব জানে অন্য অন্য বামনৰ মহিমা বখানে এৰাম এহিমতে উপেন্দবি সজি সমজাক বাসবক সম্বন্ধিবু লীলাহে নবাক উঠা দাদা আমি ওচৰ গক লাগি যাওঁ মাওৰ পাৱত নিয়া তোমাক ভেটাও শুনি পুৰন্দৰ আৰু হিলা বিমানত লৰিলা যোগানে দেৱ গণকুতিশত চলিলা বামন বাস বক আগ কৰি দিগ পালে গণে জান্ত দুভাইব আবৰি বহুবিধ জয় বাদ্য বাৱে আগে পাছে ওপৰত ধৱলস তক ধৰি আছে ধুলে শ্বেত চামৰমি লীল মহাসুখ ভৈলা মহালক্ষ্মী দুনাই ইন্দ্ৰক সমুখ মহাচমৎকাৰে চলে ইন্দ্ৰ বিমান পাছে অমৰাৱতী তৰ হিলা গয়া জান আসন্ত বাসৱ দুনাই দুৰ্গতি স্নিস্তৰী উখল মাখল কৰে সমস্তে নগৰী শাৰী শাৰী দুৱাৰত ৰোৱে যাত্ৰা কল জল ভৰি ঘটৰও পৰে ধৈ ফল লগাওই প্ৰদীপ ধূপ হিংসৈ দুৰ্ব্ৰাক্ষত পথে পথে পাৰিলাবি চিত্তপাতনেত দিব্য বস্ত্ৰ ভূষণে ভূষিত সবে নাৰী অন্য অন্য মাতা মাতি কৰে ৰিংগমাৰি এৰাম আগবাঢ়ি জান্ত ৰংগে হাতে পুষ্প ফল কত নাৰী গণে গাৱে যাত্ৰাৰ মংগল এৰাম উদিতি শুনিলাহে পুত্ৰ পুৰন্দৰ আনন্দতে লোতকনি গৰে নয়নৰ আগবাসী জান্ত মন উৎসুক নেক আবৰি ৰিল দিব্য
সহস্ৰেক আগত গন্ধৰ্বগণে জয় গীত গাই বৃন্দাধৰে বাৱে ফুল আনন্দ বহাই দিব্ৰকাশে কাশী নাচি জয় অপেশ্বৰা লৰিলা উলটি প্ৰজা নগৰৰ পৰা এহিমতে ইন্দ্ৰে আহি পাইলা অমৰাৱতী বিমানৰ হন্তে নামি লন্ত সুৰপতি মাৱক্ৰ প্ৰণাম কৰি লন্ত দুয়ো ভাই ধৰিল ইন্দ্ৰক দেৱী চিৰকালে পাই আনন্দতে কান্দিলন্ত সাৱতীয়া গলে তিয়াইলা শৰীৰ তান নয়নৰ জলে এৰা মৰা কিনো কষ্ট পাইলা পুতাই দানৱে বুঢ়াইল পুৰিল হৃদয় পুতাই আজিহে জুৰাইল হেন জানো তোকৰ নেদেখিব আহি বামন পুতাই আনি লন্ত প্ৰাণ ৰাখি উপেন্দ্ৰক ভাই পালি কত সহায় মহাকৌতূহলে আৱে থাকা দুয়ো ভাই পাছে বামনক আনি কুলাত বসাইলা গলত বান্ধিয়া দেৱ মাতা চুমা খাইলা সাৰ্থকত নয়মূৰ কুলৰ উদ্ধাৰ মোক শোক সাগৰত কৰিলা পাৰ মহাঘোৰ আপদত ত্ৰিদশ মজিল তোমাৰ হে প্ৰসাদে দুনাই উপজিল যতে কবুলিলা পুত্ৰ পাইলো সবেদান এৱে দিতি সতী নিৰ খুজিলো মান বামনক বুলি আনো অনেক বচন গৃহক গৈলন্ত লগে লয়া পুতগণ বজাৱে দুন্দুভি ভেৰি কাহাল কৰতাল মাতনু শুনিয় আৰ প্ৰজাৰ ঘন চাল হচি সমে পুৰন্দৰ পখিলা উৱাৰী বেৰিলে ক সুন্দৰী অনেক দিব্ৰ নাৰী
আগে অপেশ্বৰা পাতিলে কদিব্ৰনাথ যেন মতে ইন্দ্ৰে দুনাই পাইলা দণ্ড পাত এৰাম শুকনি গদতি ৰাজা শুনা কুৰুপতি কহিলু ইন্দ্ৰৰ কথা তোমাত সম্প্ৰতি তৈলোকলৈ লন্ত হৰি যেবে ভিক্ষা চলে শুনা যেন মতে বুলি পখিলা সুতলে বামনৰ আজ্ঞা বলি শিৰত চৰাই সবন্ধু বান্ধৱে সবে হুয়াই কথাই সুতল পুৰুত গয়া প্ৰৱেশিলা পাছে দেখিলন্ত দিব্ৰপুৰী প্ৰকাশন্তে আছে দিব্যৰত্ন জ্যোতি ৰসত গত কৰিবলে নানাবিধ গৃহ ছন্দ সূৰ্য সমজলে সুবৰ্ণৰ কাঠি কামি ৰজতৰু অলি চিকিমিকি কৰে ক্ষুদ্ৰ সুবৰ্ণ মাৰুলি স্ফটিকৰ স্তম্ভ বৈদ্যু জৰ দিলা জাৰ বাৰ পদ্মৰাগে গান্থি আছে কপাত দুৱাৰ হীৰাৰ জিঞ্জিৰি মণি কৰকুণ্ড ৰুখ আগচালি ছয় কদে খন্তে মহাসুখ ৮০ হাত মান তাৰ সুবৰ্ণৰ কান্থি আৰিল মুৰালি মুকু তাৰ মাৰা গান্থি এৰাম প্ৰবালৰ বাট মৰকত খাতক্ষৰী শুদ্ধ সুবৰ্ণৰ পাতে আছে গৃহ ঘূৰি দিব্য শয্যা সবহেন মেঘত বিজুলি বিচাই আছে তাত মনোহৰ হংস তুলি সুকুমল ধৱল গুধ ফেনময় ওপৰত দিব্য চন্দা তপ প্ৰকাশয় অনেক পন্তিনী নাৰী ভৈ লয় লাখে গাঁৱৰ সুৰভি গন্ধে পদ্ম যেন বাসে ৰুণ জোন কৰি বাজে পাৱত নুপুৰ দৰ্শনে কৰে মদনৰ প্ৰচুৰ তাৰ কাছে আছে দিব্য দিঘি সৰোবৰ চাৰিও কাষৰে খাত খৰি সুবৰ্ণৰ পাৰে পাৰে দিব্য পুষ্পগণ সংখ্যাত মন্দাৰ মল্লিকা কল্প তৰু পাৰিজাত বলয় আকাৰ কৰি প্ৰতি গাছে গাছে সুবৰ্ণ মানিকে গুচি ভিন্দি বান্ধি আছে পুষ্পৰ সুৰভি আমোদিত আতি কৰে মধুপানে মত্ত হুয়া ভ্ৰমৰে গুঞ্জৰে দিব্য পক্ষীগণে তেজে সুললিত ৰাৱ সৰ্বকালে বসন্তমলয়া বহে বাৱ নাহি তাত ক্ষুধা তৃষ্ণা ক্ৰোধ অহংকাৰ নাহি জৰা মৃত্যু ৰোগ শোকৰ সঞ্চাৰ
যেহি মতে অভিলাষ কৰে সেহি পাৱে সদায় আনন্দময় বিষ্ণুৰ প্ৰভাৱে দ্বিতীয় বৈকুণ্ঠ যেন মাধৱৰ পুৰ দেখি সচকিত ভৈল যতে কসুৰ সংসাৰৰ দুখ মানে এৰাইলা সবাকে বিদ্ধ বুজোৱা ভৈল প্ৰৱেশ মাতকে মিলিল মনত আশি পৰম আহ্লাদ জানিলন্ত বুলি পাইলা বিষ্ণুৰ প্ৰসাদ প্ৰত্যেক দেখিলা আশি মাধৱৰ স্থান বিষ্ণুৰ চৰণ মনে কৰিলা সন্মান গৃহক সন্মুখ হুয়া ৰাম কৃষ্ণৰ বৰি সবান্ধৱে প্ৰণমিলা দণ্ডৱতে পৰি হেন দেখি নাৰী গণে গৃহৰ বৰ যাইলা শুভ্ৰক্ষণে দৈত্যেন্দ্ৰক গৃহ প্ৰৱেশিলা অভ্যন্তৰে পখিলা ফুৰন্ত বলি ৰায় আছে অষ্টনিধিৰ ভাণ্ডাৰ ঠাই ঠাই ৰত্নময় পাত্ৰ দিব্য বস্ত্ৰ অলংকাৰ সজ্জা শৱ আশ্ৰয় দেখন্তে চমৎকাৰ ভৈলন্ত আশ্চৰ্য দেখি গৃহৰ জেউতি ওচৰো নপাৱে কোটি কোটি অমৰাৱতী বিষ্ণুৰে হে কৃপাইতো দেখি দৈত্যেশ্বৰ যাৰ যেন যোগ্য প্ৰৱেশালা ঘৰে ঘৰ নিয়মিলা দানৱক বিষ্ণু ধৰ্ম কৈ আপুনি থাকিলা এক মুখ্য গৃহলৈ দ্ৰব্য ভোগ যতে কয় আপুনি লৱে লাগ বৈষ্ণৱ বলিৰ তাত নাহি অনুৰাগ এৰিলা বিষয় ভোগ প্ৰহ্লাদৰ নাতি সদায় থাকন্ত দিব সজায় সভায় কপাতি মাধৱৰ চক্ৰ আশী ভৈলা সভাসদ যাহাৰ ভয়ত দৈত্য গণনী সবাদ প্ৰহ্লাদে কহন্ত শুনি থাকে কৃষ্ণ কথা দ্বাৰতে আপুনি হৰি থাকন্ত সৰ্বথা শ্যামল শৰীৰ শিৰে কিৰীতি উজ্জ্বল কমল লোচন চাৰু মকৰ কুণ্ডল কণ্ঠত কৌস্তুভ কৰে কংকন কেউৰ কটিতমে খলা পাদ পংকজে নুপুৰ গাৱে পিত বস্ত্ৰ যেন অগণী ৰজালা আপাদলম্বিত জলে গলে বনমালা প্ৰসন্ন বদনে হৰি কৰে ধৰি গদা বলিৰ সন্মুখ হুয়া থাকন্ত সৰ্বদা হৰি দৰ্শনত নিৰ্মল ভৈল মতি বিষ্ণুৰ চৰণে অনুক্ষণে বাহেৰতি ভৈলন্ত বিমুখ বলি বিষয় সুখত সদায় কৃষ্ণৰ নাম নুগুচে মুখত উঠি কটু কীৰ্তন কৰন্ত তাল ধৰি দৈত্যগণে ব্ৰেহিয়া মাৱে চুপাশে চাপৰি প্ৰহ্লাদে শিখান্ত গাৱে গোবিন্দৰ গীত পৰম আনন্দে দৈত্য পতি কৰে নৃত্য গোবিন্দক সুমৰি আনন্দে দ্ৰৱে শ্ৰীত্ৰ হৰি খেলোতক জৰে তনু ৰোমাঞ্চিত
হন্ত নিশ বদ গদ কৰে মাত প্ৰেম ভাৱে উপজি পৰন্ত ধাত ভকতৰ বৈশ্য হৰি আকলিয়া বুৰি কটু আতি হৰি সেহা সন্ত খল খুলি কটু হুক হুকি কৰি কৰন্ত কন্দন কটু গীত গান্ত বিৰু চনৰ নন্দন কটু হৰি বুলি গেৰিয়ান্ত ইন্দ্ৰ সেন উঠি উঠি পৰন্ত নাচন্ত বাউল যেন ইৰাম কটু মৌন হুয়া পৃথিৱীত পৰি থাকে কৰয় কৃত্ৰন সবে বেৰি দৈত্য যাকে হেন ভক্তি ভাৱে দৈত্যেন দৰদী নজায় বলি সম ভাগ্যৱন্ত তৈলোক তৰাই জগতকে প্ৰবৃত ৰন্ত দৈত্যপতি হৰিও বিস্ময় দেখি বলিৰ ভকুতি অন্তৰিক্ষে মহিমাব খানে সিদ্ধমুনি হেনতো বৈষ্ণৱ নতু দেখিন তু শুনি সদায় থাকন্ত দামো দৰজাৰ কাছে বলি সম ভাগৱন্ত আন কোন আছে মাধৱৰ পাৱতৰ পিলা পুনক বলি সেজি নিল ইটো দুৰ্জয় মায়াক এহি বুলি পুষ্প বুৰি সন্ত ঘনে ঘন বোলা হৰি হৰি সবে সভাসদগণ হৰি ৰাম ৰাম কৃষ্ণ